নমস্কার স্বাগতম এয়া হৈছে দ্রুত সংবাদ স্টুডিওত মই প্ৰাঞ্জল শুকুৰবাৰে বিজেপি ত্যাগ কৰিব অশোক শৰ্মাই নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা দীৰ্ঘদিনে দলৰ মাজত গুৰুত্ব নোপোৱাৰ অভিযোগত দল কৰিব অশোক শৰ্মাই 9 আগষ্টত কংগ্ৰেছত যোগদান কৰিব নলবাৰীৰ প্ৰাক্তন বিধায়কগৰাকীয়ে ঝাৰখণ্ডত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বৃহস্পতিবাৰে বিমানবন্দৰত উপস্থিত হৈ হেমন্ত সোৰেন চৰকাৰক কঠোৰ সমালোচনা কৰে মুখ্যমন্ত্ৰীয়ে ঝাৰখণ্ডৰ পৰিস্থিতি সোৰেন চৰকাৰৰ নিয়ন্ত্ৰণৰ বাহিৰত বুলি কটাক্ষ কৰে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই সোৰেন চৰকাৰে বাংলাদেশী অনুপ্ৰৱেশকাৰী সমস্যা লুকুৱাব বিচাৰিছে বুলি অভিযোগ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে দেশজুৰি আৰম্ভ হৈছে অমৃত বৃক্ষ আন্দোলন বৃহস্পতিবাৰৰ পৰা 20 আগষ্টলৈ গছপুলি ৰোপণৰ লক্ষ্য লৈছে ৰাজ্য চৰকাৰে এইবাৰ 3 কোটি গছপুলি ৰোপণৰ লক্ষ্য লৈছে ৰাজ্য চৰকাৰে বাণিজ্যিক গছপুলি ৰোপণত নাগৰিকক জড়িত কৰোৱাৰ গণ আন্দোলন এজুপি গছ মাৰ নামত শীৰ্ষক অমৃত বৃক্ষ আন্দোলন এইবাৰ বৃহস্পতিবাৰে পুৱা বিধায়ক আবাসত গছপুলি ৰোপণ কৰি কাৰ্যসূচীৰ শুভাৰম্ভ কৰে মুখ্যমন্ত্ৰী শৰ্মাই গছপুলি ৰোপণ কৰি ৰাইজক নিজৰ মাতৃৰ নামত এজোপাকৈ গছপুলি ৰোপণ কৰাৰ আহ্বান মুখ্যমন্ত্ৰীৰ ৰাজ্যৰ সেউজ অৰ্থনীতি আৰু কৃষি বনানীকৰণ খণ্ডৰ উন্নয়ন সাধনৰ বাবে এই কাৰ্যসূচী হাতত লৈছে চৰকাৰে গছপুলি বিতৰণৰ বাবে ৰাজ্যৰ ঠায়ে ঠায়ে কেন্দ্ৰ স্থাপন কৰা হৈছে 12 আগষ্টলৈকে আপোনাৰ অঞ্চলৰ বিতৰণ কেন্দ্ৰৰ পৰা সংগ্ৰহ কৰিব পাৰিব গছপুলি তিনিচুকীয়াৰ লেখাপানীত ছাত্ৰৰ মৃতদেহ উদ্ধাৰক লৈ অব্যাহত উত্তেজনা ইতিমধ্যে চিন কৰি দিয়া হৈছে ছেইণ্ট পলছ বিদ্যালয়ৰ ছাত্ৰাবাস 7জন সহপাঠী খোদকোচৰ বাবে থানালৈ লৈ অনা হৈছে তিনিচুকীয়াৰ লেখাপানীৰ উদয়পুৰ 4 মাইলস্থিত ছেইণ্ট পলছ বিদ্যালয়ৰ ছাত্ৰাবাসত উদ্ধাৰ হৈছিল ছাত্ৰজনৰ মৃতদেহ হাত ভৰি বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হৈছিল গামৰিন মাকাত নামৰ ছাত্ৰজনৰ মৃতদেহ ছাত্ৰজনক হত্যা কৰি আত্মহত্যা ৰূপ দিয়াৰ চেষ্টা গামৰিন মাকাত নামৰ ছাত্ৰজনৰ মৃত্যু কেন্দ্ৰ কৰি ছাত্ৰাবাসত উত্তপ্ত পৰিস্থিতি বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ বাহন ভাঙি চুৰমাৰ কৰে উত্তেজিত লোকে ঘটনাৰ পাছৰে পৰা বিদ্যালয়ৰ প্ৰধান শিক্ষক আৰু স্বত্বাধিকাৰ পলাতক গামৰিন মাকাত নামৰ ছাত্ৰজনৰ মৃত্যু কেন্দ্ৰ কৰি লেখাপানী আৰক্ষী থানাৰ সন্মুখত উত্তাল প্ৰতিবাদ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি শ শ ৰাইজৰ লগতে দল সংগঠনে সাব্যস্ত কৰে প্ৰতিবাদ বিদ্যালয়ৰ অধ্যক্ষৰ লগতে দোষীক উচিত শাস্তি প্ৰদানৰ দাবী প্ৰতিবাদকাৰীয়ে গুৱাহাটীৰ শান্তিপুৰত ভয়ংকৰ ঘটনা অগ্নিদগ্ধ হৈ মৃত্যুবৰণ কৰা কিশোৰীৰ প্ৰদীপ চৌধুৰী নামৰ এজন লোকৰ ঘৰত কাম কৰিছিল কিশোৰীগৰাকীয়ে প্ৰদীপ চৌধুৰীয়ে কিশোৰীগৰাকীক প্ৰায়ে মাৰপিট কৰাৰ অভিযোগ কিশোৰীগৰাকীক হত্যা কৰাৰ অভিযোগ পৰিয়ালত ছদিন পূৰ্বে হাফলঙৰ লাইচং এলেকাৰ অপহৰণ হোৱা দুজন লোকৰ আজিও ওলোৱা নাই সন্ধান হাফলং আৰক্ষীয়ে ধাৰাবাহিক অভিযান চলাইও উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই অপহৃত লোক দুজনক 26 জুলাইত অস্ত্ৰধাৰী 12জনীয়া এটা দলে লাইচঙৰ পৰা অপহৰণ কৰিছিল আব্দুল কাদিৰ আৰু ইকবাল লস্কৰ নামৰ লোক দুজনক হাফলঙৰ পৰা প্ৰায় 80 কিলোমিটাৰ নিলগৰ লাইচঙৰ হাজাইচাক আৰু হাংগ্ৰুমৰ মাজত থকা এটা কেম্পৰ পৰা অপহৰণ কৰিছিল লোক দুজনক ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ কামত নিয়োজিত আছিল অপহৃত লোক দুজন ইয়াৰে আব্দুল কাদিৰ আছিল শ্ৰমিক যোগান ধৰা ঠিকাদাৰ আৰু আনজন অপহৃত ব্যক্তি ইকবাল লস্কৰ আছিল মিস্ত্ৰী NHIDCLৰ অধীনত অনুসূয়া প্ৰজেক্টছ প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানটোত কাম কৰিছিল 2জন অপহৃত ব্যক্তিয়ে ইকবাল লস্কৰৰ ঘৰ হাইলাকান্দিত আৰু আব্দুল কাদিৰৰ ঘৰ কৰিমগঞ্জত এই অপহৰণ কাণ্ডৰ পাছতে এতিয়া 137 নম্বৰ 2 লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত জড়িত থকা কৰ্মীসকলৰ মাজত হাহাকাৰ লাগিছে গোৰেশ্বৰৰ বকুলগুৰিত নৱবিবাহিতা মহিলাৰ ৰহস্যজনক মৃত্যু পাৰিবাৰিক কণ্ডলৰ বাবে বিশুকা বিশ্বাস নামৰ মহিলাগৰাকীক হত্যা কৰি স্বামী গোবিন্দ দেৱনাথৰ পলায়ন ঘটনাস্থলীত উপস্থিত হৈ গোৰেশ্বৰ আৰক্ষীৰ তদন্ত এসপ্তাহৰ পাছত সন্ধান ওলাল মায়ঙৰ গাগলমাৰীৰ যুৱ ব্যৱসায়ী মিজানুৰ ৰহমানৰ গোভালী ঢেকীয়াবাৰী পথাৰত বোকাৰে লুতুৰি পুতুৰি অৱস্থাত উদ্ধাৰ হয় যুৱ ব্যৱসায়ীজন 26 জুলাইৰ নিশা মৰিগাঁৱৰ পৰা নিজ ঘৰৰ মায়ঙৰ পাগলমাৰী অভিমুখে গৈ থকা অৱস্থাত নিখোজ হৈছিল মিজানুৰ 26 জুলাইৰ নিশা মিজানুৰ সন্ধানহীন হোৱাৰ পাছতে কদমতলী দলঙৰ কাষত মিজানুৰৰ মোবাইল ফোন আৰু বেগ উদ্ধাৰ হৈছিল দ্বিতীয় দিনা মিজানুৰৰ বাইক উদ্ধাৰ হৈছিল জাগিৰোডৰ 37নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ এটা নলাত পৰিয়ালৰ লোক এই সন্দৰ্ভত আৰক্ষী থানাত ৰুজু কৰা গোচৰৰ ভিত্তিত আৰক্ষীয়ে মিজানুৰক চলাইছিল অভিযান হঠাৎ এসপ্তাহৰ পিছত নাটকীয়ভাৱে সুশৰীৰে মিজানুৰ ৰহমান উদ্ধাৰ হোৱাৰ পিছতে স্থানীয় লোকৰ মাজত সৃষ্টি হৈছে কৌতূহলৰ প্ৰকৃততে মিজানুৰক কোনোবাই অপহৰণ কৰিছিল নে নিজেই আত্মগোপন কৰিছিল সেই আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব বৰপেটা ৰোডৰ 27নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ানক পথ দুৰ্ঘটনা ৰাষ্ট্ৰীয় ঘাইপথৰ কলহ ভঙাত এখন দ্ৰুতবেগী আলুভৰ্তি ট্ৰাকে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দামাৰে এখন ডাম্পাৰত এই দুৰ্ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰে ট্ৰাকখনৰ চালকৰ বিহাৰৰ পূৰ্ণিয়াৰ পৰা খাৰুপেটীয়া অভিমুখে গৈ আছিল আলুভৰ্তি ট্ৰাকখন
Tiokor Siltamonikor, Selengi to Pot, Pukrit, Puri Akraki Mohila Mritu, Godbarabra Nikosoyasil, Rekha Gogoi Namor Mohila Graki, Rihospotibare Poa, Pukrit, Pomitokovostat, Mitter to protect her press Tanioke, Mohila Graki, Hank Hediboy, Pukrit Puri Mritu, Hara Hongkas Taniokor. Urasol Protikor, Nikolot, Nodit Gad Hulekoi, Zunar, Ezon Satur Mritu, Mito Satrozon, Zunar, Korno Hazong. বুধবাৰে সারিবন্ধুৰ হৈতে অৰুণাচলৰ নিগলক নদীত গা ধুবলৈ গৈছিল কৰ্ণ হাজং নামৰ ছাত্ৰজন বিলাখিপালৰ গৌৰাং নৈত জাপ দি সন্ধানহীন এজন ছাত্ৰ বুধবাৰে নিশা বানিয়াপাৰাত অৱস্থিত গৌৰাং নৈৰ দলঙৰ ওপৰৰ পৰা জাপ দিয়ে টুকৰবান্ধা গাঁৱৰ ইন্দ্ৰনীল ৰায় নামৰ ছাত্ৰজনে ইন্দ্ৰনীল বিলাখিপাৰা শংকৰদেৱ শিশু আৰু বিদ্যানিকেতনৰ একাদশ শ্ৰেণীৰ ছাত্ৰ আছিল Hazur Borni, no para dolong or homipot site of Surangurus of the Potini Hasur Dole, no para dolong or homipot, Bahanor Pranomitoka of Stats, Tanioke Protect Cockery, Sir Bahor Korat, Guru Iri Bahondo Polankore, Surodotue, Pasot, Katona Slit, Aruki, Positor Utarkore, Surikurugeta Fukirgon Salo Krizalot, Akote on Carton, Bilaki Hura Fukurbare, Kamakuru, Budbore Nika, Polymeri Prakon, Bahanot. বাহনৰ পৰা বিলাতী ফুৰাসমূহৰ লগতে চালকক আটক কৰে ফকিৰগঞ্জ চালককে আটকাধীন লোকজনৰ নাম ইছামুদ্দিন লামডিঙত গাঞ্জাৰ সন্ধানত আৰক্ষী চলালে অভিযান বুধবাৰে নিশা লামডিঙৰ সমাজবাৰী অঞ্চলত আৰক্ষী অভিযান চলাই ৰাজুতি নামৰ গাঞ্জা বেপাৰীটোৰ ঘৰৰ পৰা 2 লাখ টকা সহ 5 কেজি 400 গ্ৰাম গাঞ্জা জব্দ কৰে লামডিঙৰ পিছত এবাৰ হুজাইটো আৰক্ষী চলালে গাঞ্জা বিৰোধী অভিযান গোবিন্দপুৰত আৰক্ষী চলোৱা অভিযানত 2 কেজি 381 গ্ৰাম গাঞ্জা জব্দ কৰে এই ঘটনাত মহিলা সহ দুজন লোকক আটক কৰিছে আৰক্ষীয়ে তেজপুৰ আৰক্ষীৰ জালত এজন প্ৰবঞ্চক বিক্ৰী কৰা মাটিকে আকৌ বিক্ৰী কৰাৰ অভিযোগ প্ৰবঞ্চক ঋষিকেশ দাস নামৰ লোকজনৰ বিৰুদ্ধে 20 জনতকৈ অধিক লোকৰ পৰা ধন লৈ আত্মগোপন কৰি আছিল প্ৰবঞ্চক দাসে ভুক্তভোগী এজন লোকে তেজপুৰত প্ৰবঞ্চক ঋষিকেশ দাসক সাক্ষাৎ কৰি বা প্ৰত্যক্ষ কৰি সমজাই দিয়ে তেজপুৰ আৰক্ষীক ইতিমধ্যে মহাপ্ৰবঞ্চকৰ বিৰুদ্ধে সফনকৈ এজাহাৰ দাখিল হৈছে তেজপুৰ আৰক্ষী থানাত মৰিগাঁওত নবুৱাৰীৰ মৃত্যু কেন্দ্ৰ কৰি উত্তাল প্ৰতিবাদ যৌতুকৰ বাবে স্বামী ইজাজুল ইছলাম আৰু স্বামীৰ পৰিয়ালে শাৰীৰিক নিৰ্যাতন চলাই হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ লগতে স্থানীয় ৰাইজৰ ইতিমধ্যে এই সন্দৰ্ভত বৰিবচাৰ আৰক্ষী চকীত বুৱাৰীগৰাকীৰ পৰিয়ালে দাখিল কৰিছে এজাহাৰ তেজপুৰত এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ মৃত মহিলাগৰাকীৰ নাম কবিতা সুৰাংচোৱা মৰা ভৰলি দলঙৰ তলত উদ্ধাৰ মৃতদেহটো মহিলাগৰাকীৰ স্বামী আৰক্ষীৰ বাহন চালক বীৰু সুৰাংচোৱা লাহৰিঘাটত নৃশংস হত্যাকাণ্ড এগৰাকী মহিলা হত্যা কৰি ভাড়াঘৰতে পেলাই থৈ গ'ল মৃতদেহ স্বামীয়ে হত্যাকাণ্ডটো সংঘটিত কৰি প্ৰদান কৰাৰ সন্দেহ স্থানীয় ৰাইজৰ হত্যাকাণ্ডটো 2-3 দিন আগত হোৱাৰ সন্দেহ ৰাইজৰ লাহৰিঘাটৰ মহমৰা গাঁৱত সংঘটিত হৈছে এই জঘন্য ঘটনা মঙ্গলদৈ ড্ৰাগছ সহ এজনক আটক মঙ্গলদৈ আৰক্ষীয়ে গোপন সূত্ৰৰ পম খেদি 2 নম্বৰ ৱাৰ্ডৰ পৰা ইন্টাছ আলী নামৰ ড্ৰাগছ ব্যৱসায়ীক আটক কৰিবলৈ সক্ষম হয় দীৰ্ঘদিনৰ পৰা ইন্টাছে চলাই আছিল ড্ৰাগছৰ বেহা ড্ৰাগছ ব্যৱসায়ীজনৰ পৰা 25টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰৰ লগতে এখন মটৰচাইকেল জব্দ কৰে নিউ বঙাইগাঁৱত 280 বস্তা বাৰ্মি চুপাৰি জব্দ ৰেল আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে চুপাৰিখিনি নামনিমুৱা কামৰূপ এক্সপ্ৰেছ আৰু নামনিমুৱা বিবেক এক্সপ্ৰেছত অভিযান চলাই জব্দ কৰে চুপাৰিখিনি ডিমাপুৰৰ পৰা পশ্চিমবংগলৈ লৈ যোৱা অৱস্থাত জব্দ হয় চুপাৰিখিনি বক্সাৰ বংখিবাৰীত ড্ৰাগছৰ বিৰুদ্ধে ৰাইজৰ অভিযান বুধবাৰে নিশা ৰাইজে চলোৱা অভিযানত 3 ড্ৰাগছ ব্যৱসায়ীক খেদি খেদি কৰায়ত্ত কৰি আৰক্ষীক সমজা দিয়ে ধৃত 3 সৰবৰাহকাৰীৰ পৰা বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ ডিগবৈত শিহৰণকাৰী দুৰ্ঘটনা দুখন বাহনৰ মাজত সোমাই গুৰুতৰভাৱে আহত হয় এজন শ্ৰমিক পকা মিক্সাৰ বনোৱা বাহন দুখনৰ মাজত কাম কৰি থাকোঁতে আৱদ্ধ হৈ পৰে শ্ৰমিকজন বহু চেষ্টাৰ অন্তত সংকটজনক অৱস্থাত শ্ৰমিকজনক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় বঙাইগাঁও জিলাৰ বিদ্যাপুৰৰ পৰা সন্ধানহীন এগৰাকী মহিলা শনিবাৰে বিদ্যাপুৰৰ আনিছা খাতুন নামৰ মহিলাগৰাকী হস্পিটেললৈ বুলি ওলাই যোৱাৰ পাছৰে পৰা সন্ধানহীন হৈ আছে ঘটনা সন্দৰ্ভত মহিলাগৰাকীৰ পৰিয়ালৰ লোকে বিদ্যাপুৰ আৰক্ষী চকীত দাখিল কৰিছে এজাহাৰ ৰাজ্যত গুণোৎসৱৰ দিন সলনি 17 জানুৱাৰীৰ পৰা দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ ইয়াৰ পূৰ্বে 18 জানুৱাৰীৰ পৰা গুণোৎসৱ হোৱাৰ কথা আছিল 6 ফেব্ৰুৱাৰীৰ পৰিৱৰ্তে 4 ফেব্ৰুৱাৰীত তৃতীয় পৰ্যায়ৰ গুণোৎসৱ বৃদ্ধি হল জিএমচিএইচৰ পঞ্জীয়ন মাচুল জিএমচিএইচত প্ৰায় 107টা বিভিন্ন পৰীক্ষাৰ দাম বৃদ্ধি ৰাজ্যজুৰি হোৱা তীব্ৰ প্ৰতিক্ৰিয়াৰ পিছতে বৃহস্পতিবাৰৰ পৰা জিএমচিএইচত বৃদ্ধি হল বিভিন্ন শিতানৰ মাচুল গুৱাহাটী উত্তৰ গুৱাহাটীৰ নিৰ্মাণ দলঙৰ বাবে পুনৰ 3030 কোটি টকা নিৰ্ধাৰণ কৰিছে ৰাজ্যিক কেবিনেটে 2019 চনতে 2608 কোটি ব্যয়েৰে গুৱাহাটী উত্তৰ গুৱাহাটী দলং নিৰ্মাণত লোৱা হৈছিল প্ৰস্তাৱ কিন্তু নিৰ্মাণ ব্যয় বৃদ্ধি হোৱাত এই ধন আবণ্টন দিয়ে কেবিনেটে
প্রথম অবস্থাত 2023 চনতে নির্মাণ সমাপ্তৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছিল আৰু পৰৱৰ্তী 2024 চনত দলংখন মুকলিৰ কথা ঘোষণা কৰা হৈছিল নিৰ্মাণ ব্যয় বৃদ্ধি হোৱাত এবাৰ 2025 চনৰ জুন মাহত দলং মুকলিৰ কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে দলংখনৰ 80% নিৰ্মাণ সম্পূৰ্ণ হোৱা বুলি প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী শর্মায়ে কোচ ৰাজবংশীৰ লগতে ছয় জনগোষ্ঠীক জনজাতিকৰণ নকৰিলে জংগী আন্দোলন কৰাৰ হুংকাৰ কোচ ৰাজবংশী সন্মিলনী বোকাখাত জিলা সমিতিৰ 2026 বিধানসভা নিৰ্বাচনৰ পূৰ্বে ছয় জনগোষ্ঠীক জনজাতিকৰণৰ দাবী সংগঠনটোৰ ক্ষেত্ৰত জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ এজনৰ মৃত্যু দীৰ্ঘদিনৰ পৰা জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ জিএমচিএইচত চিকিৎসাধীন হৈ আছিল ক্ষেত্ৰীৰ টিকেন্দ্ৰজিত মজুমদাৰ জিএমচিএইচত জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকজন ক্ষেত্ৰী আদৰ্শ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক আছিল সোনাপুর মহকুমা স্বাস্থ্য বিষয়া কার্যালয়ের অধীনের ডিমরিয়ার বিগত মাহত জাপানিজ এনকেফেলাইটিছত পাঁচজনকৈ লোক আক্রান্ত হওয়ার খবর আছে ইয়াৰে এজন কিশোর জাপানিজ এনকেফেলাইটিছত আক্রান্ত হয়ে মৃত্যু হয়েছিল রাজ্যত বিদ্যুতে জলাকলা খুয়াইছে গ্রাহকক চব্বিশ ঘণ্টার মাত্র কেটামান ঘণ্টাহে বিদ্যুৎ যোগান ধরা শক্তি বিভাগের বিরুদ্ধে রাইজর ক্ষোভ মুখ্যমন্ত্রীয়ে চব্বিশ ঘণ্টার তেইশ ঘণ্টায় বিদ্যুতের যোগান ধরে আছে বলে মন্তব্য করার পাছতে জাঙুর খাই উঠিছে রাইজ গহপুর কেকুরিজান আঠ নম্বর ওয়ার্ডত বিদ্যুৎ সংযোগ নথকার বাবে বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত হৈছে অঞ্চলটোৰ ৰাইজ কেকুরিজানত সরকারি পানী যোগান আঁচনিখনৰ বিদ্যুৎ সংযোগৰ নামত ধনৰ আবণ্টন দিছিল সরকারে কিন্তু সেই ধন কাৰ্যক্ষেত্ৰত ঠিকাদাৰে ব্যৱহাৰ নোহোৱাৰ অভিযোগ অঞ্চলটোৰ চাহ শ্ৰমিক ৰাইজৰ পুনৰ কলিয়াবৰৰ শিলঘাটত বাঘৰ আতংক কলিয়াবৰৰ সোণাৰী কামাখ্যা অঞ্চলৰ পিছত এইবাৰ শিলঘাটত বনৰজাৰ আতংক নিশা ব্ৰহ্মপুত্ৰৰ সিপাৰৰ পৰা সাঁতুৰি অহা শিলঘাট জাহাজঘাটত অৱস্থান কৰা এটা বাঘ দেখে স্থানীয় লোকে শিলঘাটর জাহাজত কর্মরত আভ্যন্তরীণ জলপরিবহন বিভাগের কর্মচারী নিশা প্রত্যক্ষ করে বাঘটো বর্তমান বাঘটো নৈপাড়ৰ কৃষিভূমিত বিচরণ করার সন্দেহ স্থানীয় লোকের বাঘর মুক্ত বিচরণত আতঙ্কিত অঞ্চলবাসী কাজিরঙাত আরক্ষী আর চাহ শ্রমিকর মাজত হতাহতি প্রতিবাদের মাজতে একাংশ প্রতিবাদকারীক আরক্ষীয়ে করলে প্রহার কাজিরঙাত নির্মাণ হবলগিয়া পঞ্চতারকাযুক্ত হায়াত নামের হোটেলখনের বিরোধিতা করে প্রতিবাদ সাব্যস্ত করেছিল একাংশ চাহ শ্রমিকে লাহোৱালৰ চেংলিজান চাহ বাগিচাত চাহ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ কাজিৰঙাৰ ইংলে পথাৰত আদিবাসী কৃষক শ্ৰমিকৰ ভূমি অধিগ্ৰহণ কৰি পঞ্চতাৰকা হোটেল নিৰ্মাণৰ বিৰোধিতাৰে শ্ৰমিকসকলে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ দেৰগাঁও ৰঙামাটিত আৰু নেঘেৰিটিঙত আচাৰ উত্তাল প্ৰতিবাদ কাজিৰঙা হাতীখুলি চাহ বাগিচা আৰু বোকাখাট শাখাৰ উদ্যোগত সাব্যস্ত কৰে প্ৰতিবাদ বুধবাৰে কাজিৰঙাৰ ইংলে পথাৰত আচাৰ প্ৰতিবাদী কাৰ্যসূচীত আৰক্ষী আক্ৰমণ কৰাৰ বিৰুদ্ধে সাব্যস্ত কৰে প্ৰতিবাদ সমগ্র রাজ্যের তামোলপুরতো আরম্ভ হয়েছে অমৃত বৃক্ষ আন্দোলন কার্যসূচী এক পেড় মাকে নাম শীর্ষক কার্যসূচীত বৃহস্পতিবারে তামোলপুর জেলা আয়ুক্ত কার্যালয় প্রাঙ্গণত গছপুলি রোপণ করে মন্ত্রী উর্খাও গৌরা ব্রহ্মায় বৃহস্পতিবারে কামরূপ মহানগর জেলাত অমৃত বৃক্ষ অভিযান কার্যসূচীর শুভ উদ্বোধন করা হয় কামরূপ মহানগর জেলার বুন্দা ক্রীড়া আর সাংস্কৃতিক বিকাশ কেন্দ্র খেলপথারত আয়ুক্ত সুমিত সত্তাবান আর পূব কামরূপ বন সংমণ্ডল বিষয়া রোহিণী বল্লভ শইকীয়ায় গছপুলি রোপণ আর বিতরণ কার্যসূচীর শুভ উদ্বোধন করে ডিব্ৰুগড় জিলাৰ প্ৰতিটো সমষ্টিত অমৃত বৃক্ষ আন্দোলনৰ শুভাৰম্ভ বৃহস্পতিবাৰে মৰাণৰ নাহৰণি হাইস্কুল চৌহদত অমৃত বৃক্ষ আন্দোলন কাৰ্যসূচী শুভাৰম্ভ কৰে বিধায়ক চক্ৰধৰ গগৈয়ে সমগ্ৰ অসমখন সেউজীকৰণ কৰাৰ লক্ষ্যৰে বৃহস্পতিবাৰৰ পৰা 15 আগষ্টলৈকে 3 কোটি গছপুলি ৰোপণ কৰাৰ লক্ষ্য ৰাখিছে চৰকাৰে সোণাপুৰৰ নৰ্টাপ এম ই স্কুলৰ চৌহদত ছাত্ৰীৰ বাবে নিৰ্মাণ কৰা শৌচাগাৰৰ শুভ উদ্বোধন শৌচাগাৰটো শুভ উদ্বোধন কৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে ইণ্ডাছ টাৱাৰ্ছ আৰু নিয়াইট নামৰ প্ৰতিষ্ঠান দুটাৰ আৰ্থ সাহায্যৰে নিৰ্মাণ কৰা হৈছে শৌচাগাৰটো বানৰ কবলত নুমলীগড়ৰ বৃহৎ অঞ্চল ক্ৰমাৎ বৃদ্ধি পাইছে ধনশিৰিৰ জলপৃষ্ঠ ইতিমধ্যে বানৰ কবলত পৰিছে খুমটাই আৰু মৰঙী ৰাজহচক্ৰৰ অন্তৰ্গত কেইবাখনো গাঁও বৰবালিটোপ ভোলাগুৰি এক নম্বৰ কৈৱৰ্ত গাঁও দুই নম্বৰ কৈৱৰ্ত গাঁৱকে ধৰি বহুকেইখন গাঁও বানৰ কবলত বান বিধ্বস্ত শোণিতপুৰৰ বৰচলা সমষ্টিৰ বচা শিমলুত যাতায়াতৰ নামত নৰক যন্ত্ৰণা ভুগিছে অঞ্চলবাসীয়ে বৰচলাৰ বচা শিমলু চিতলমাৰী সংযোগী পথটো এতিয়া ঠায়ে ঠায়ে সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁতৰ শীঘ্ৰে এই পথটো বিভাগীয় কৰ্তৃপক্ষই মেৰামতি কৰাৰ আহ্বান তেজপুৰৰ এটা ফাৰ্নিচাৰ কাৰখানাত ভয়ংকৰ অগ্নিকাণ্ড বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত কাৰখানাটোত জুই লগাৰ সন্দেহ জুইত এটা কেমিকেল ড্ৰাম বিস্ফোৰিত হয় অগ্নিকাণ্ডত কাৰখানাটোৰ 80% সামগ্ৰী ভস্মীভূত হয় বকুৰ আয়ুষকল্প চিকিৎসালয়ত অগ্নিকাণ্ড চিকিৎসালয়খনৰ দ্বিতীয় মহলাত লাগিল জুই বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত সংঘটিত হয় অগ্নিকাণ্ড পাছত অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন কাৰ্বি আংলঙত আৰম্ভ ব্যৱসায়িক কৰৰ নতুন সংযোজন অতি শীঘ্ৰে আৰম্ভ হ'ব এই কৰ ব্যৱস্থা কাৰ্বি আংলং মাৰ্কেটছ মেনেজমেণ্ট এণ্ড কণ্ট্ৰল এক্ট 1954ৰ অধীনত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদে প্ৰথম পৰ্যায়ত 4টা স্থান নিৰ্ধাৰণ কৰি ব্যৱসায়িক কৰ সংগ্ৰহৰ ব্যৱস্থা কৰিছে গোসাইগাঁৱৰ শিঙিমাৰীত ধোৱাচাঙত জলজীৱন মিছন আঁচনি
গাঁওখনত বিদ্যুৎ সংযোগ নথকাৰ বাবে বিশুদ্ধ খোৱাপানীৰ পৰা বঞ্চিত হ'বলগা হৈছে সাধাৰণ ৰাইজ যাৰ বাবে কেঁচা কুঁৱাৰ দূষিত পানী সেৱন কৰিবলগা হৈছে গাঁৱৰ বাসিন্দাই কলিয়াবৰৰ বাগজানত ভয়ংকৰ পথ দুৰ্ঘটনা বুধবাৰে নিশা ৰাষ্ট্ৰীয় ঘাইপথত মোহক খুন্দা তীব্ৰবেগী বাহনৰ খুন্দা থিতাতে মৃত্যু মুহূৰ্তৰ দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত চালকসহ দুই আৰোহী জোনাইত প্ৰবল ধুমুহা বৰষুণ বুধবাৰে নিশা হোৱা ধুমুহা বৰষুণত জোনাইৰ চিলৈ চিলে মতপুৰ গাঁৱৰ অৰ্ধশতাধিক পৰিয়ালৰ ঘৰ বাৰী বিস্তৰ ক্ষতিসাধন হোৱাৰ লগতে উফালি পৰে প্ৰকাণ্ড প্ৰকাণ্ড গছ ঠায়ে ঠায়ে ব্যাহত হৈ পৰে বিদ্যুৎ সেৱা গহপুৰত পূব ছয়দুৱাৰ উন্নয়ন খণ্ডৰ সভাকক্ষত অংগদান মাহ উপলক্ষে অংগদান শীৰ্ষক এখনি সজাগতা সভা অনুষ্ঠিত হয় উই ফৰ ইউ নামৰ সংস্থাটোৰ লগতে নাবাৰ্ডৰ উদ্যোগত অনুষ্ঠিত সভাখনত আত্মসহায়ক গোটৰ শতাধিক মহিলা উপস্থিত থাকে গহপুৰ দফলা পথাৰত ভূঁই ৰোৱা কাৰ্যসূচী বিজেপি কৃষক মৰ্চা অসম প্ৰদেশৰ উদ্যোগত আৰু বিশ্বনাথ কৃষক মৰ্চাৰ সহযোগত ৰাজহুৱা ভূঁই ৰোৱা কাৰ্যসূচী ৰূপায়ণ কৰা হয় এই কাৰ্যসূচীত গহপুৰৰ বিধায়ক উৎপল বৰাই কৰিলে অংশগ্ৰহণ চৰাইদেউ জিলাৰ মথুৰাপুৰ উদয়পুৰ গাঁৱৰ এগৰাকী কৰ্মোদ্যমী মহিলাৰ সফলতা ৰিংকুমণি বৰদলৈ নামৰ মহিলাগৰাকীয়ে এখন চাহ বাগিচাৰ লগতে সৃষ্টি টি নামৰ ফেক্টৰীটোৰ জৰিয়তে বহুলোকক দিছে সংস্থাপন শিৱসাগৰত এঘাৰ মাহে বন্ধ হৈ আছে চাইলেঞ্জযুক্ত পথৰ নিৰ্মাণ কাৰ্য জুন মাহৰ পৰা চাইলেঞ্জযুক্ত পথৰ নিৰ্মাণ কাৰ্য আৰম্ভ হ'ব বুলি এন এইচ আই ডি চি এল আৰু প্ৰশাসনে আশ্বাস দিছিল যদিও এই পৰ্যন্ত নিৰ্মাণ কাৰ্য আৰম্ভ নহ'ল মঙলদৈ তেলিপাৰাৰ অৰুণোদয় সংঘত চয়নিকা সাংস্কৃতিক একাডেমীয়ে আয়োজন কৰা গ্ৰীষ্মকালীন কৰ্মশালাৰ সামৰণি এই কৰ্মশালাত বিহু নাচ সৃষ্টিশীল নৃত্য অভিনয় কলাৰ ওপৰত শিক্ষাৰ্থীসকলক প্ৰশিক্ষণ প্ৰদান কৰা হয় মঙলদৈত এছ এছ চিৰ প্ৰশিক্ষণ শিবিৰ ৰাজ্যিক পৰ্যায়ৰ শিক্ষামূলক প্ৰশিক্ষণ শিবিৰত অংশগ্ৰহণ প্ৰায় 400+ ছাত্ৰ ছাত্ৰীৰ মঙলদৈ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পাঁচদিনীয়াকৈ অনুষ্ঠিত হয় এই শিবিৰ ছঘণ্টাত সৰ্বাধিক চাৰ্টিফিকেট লাভ কৰি ইণ্টাৰনেশ্যনেল বুক অফ ৰেকৰ্ডছত নিজৰ নাম অন্তৰ্ভুক্ত কৰিলে গোৱালপাৰাৰ আছাদুৰ ৰহমানে অনলাইন প্লেটফৰ্মত ছঘণ্টাত বিভিন্ন বিভাগৰ কোৰ্ছ কৰি সৰ্বাধিক চাৰ্টিফিকেট লাভ কৰিবলৈ সক্ষম হৈছে আছাদুৰ ৰহমানে আছাদুৰে ইণ্টাৰনেশ্যনেল বুক অফ ৰেকৰ্ডছৰ পৰা এখন চাৰ্টিফিকেট আৰু এটা মেডেল লাভ কৰিছে লগতে আছাদুৰৰ ব্যতিক্ৰমী প্ৰতিভাৰ বাবে ইণ্ডিয়া ষ্টাৰ স্বাধীনতা বঁটা 2024ৰ বাবে নিৰ্বাচিত কৰা হৈছে 15 আগষ্টৰ স্বাধীনতা দিৱসৰ দিনটোত আছাদুৰক প্ৰদান কৰা হ'ব এই বঁটা হোজাইত উলহ মালহেৰে উদযাপন আজমল ফাউণ্ডেশ্যনৰ 20 সংখ্যক প্ৰতিষ্ঠা দিৱস এই প্ৰতিষ্ঠা দিৱস উপলক্ষে বুধবাৰে নিশা হোজাইৰ গোপাল নগৰস্থিত আজমল মডাৰ্ণ ৰেচিডেঞ্চিয়েল স্কুলত প্ৰতিষ্ঠা দিৱসৰ বিশাল কাৰ্যসূচীৰ আয়োজন কৰা হয় হাজু বহনিমান কাৰাটে একাডেমীত বিধায়িকা সুমন হৰিপ্ৰিয়া ইউনিভাৰ্চেল কাৰাটে ফেডাৰেশ্যনৰ ব্লেক বেল্ট প্ৰাপ্ত খেলুৱৈসকলৰ সৈতে মিলিত হয় বিধায়িকাগৰাকী লগতে কাৰাটে খেলৰ জৰিয়তে কেনেদৰে আত্মৰক্ষা কৰিব পাৰি সেই সন্দৰ্ভত ছাত্ৰ ছাত্ৰীসকলক অৱগত কৰে বিধায়িকা সুমন হৰিপ্ৰিয়াই কলকাতাত অনুষ্ঠিত অষ্টম বাৰ্ষিক আন্তঃৰাষ্ট্ৰীয় কাৰাটে প্ৰতিযোগিতাত পদক লাভ কৰা খেলুৱৈক মানপত্ৰ প্ৰদান কৰে সমষ্টিটোৰ বিধায়িকা সুমন হৰিপ্ৰিয়াই লগতে বহনিমান কাৰাটে একাডেমীৰ পৰা আন্তঃৰাষ্ট্ৰীয় কাৰাটে প্ৰতিযোগিতাত পদক লাভ কৰা 10 গৰাকী খেলুৱৈক মানপত্ৰ প্ৰদান কৰে বিধায়িকাগৰাকীয়ে পেৰিছ অলিম্পিকত ভাৰতৰ তৃতীয়টো পদক অৰ্জন শ্বুটিঙত স্বপ্নীল কুঞ্চালৰ ব্ৰঞ্জৰ পদক অৰ্জন পুৰুষৰ 50 মিটাৰ ৰাইফল 3 পজিচনত ব্ৰঞ্জ স্বপ্নীলৰ সাফল্যত উৎফুল্লিত দেশবাসীয়ে নতুন সংসদ ভৱনত 7 ফুট পানী পৰালৈ সৰব সমাজবাদী পাৰ্টীৰ সাংসদ অখিলেশ যাদৱ সংসদ ভৱনৰ এটা অংশ ছাদেৰে পানী নিগৰি ফ্লৰ ওপৰত পৰাত এটা নীলা ৰঙৰ বাল্টি ৰখাৰ ফটো টুইট কৰি অখিলেশ যাদৱে টুইটত লিখিছে নতুন সংসদ ভৱনতকৈ পুৰণি সংসদ ভৱনটোৱেই উন্নত আছিল কোটি 1,00,000,000,000 ব্যয় কৰি নিৰ্মাণ কৰা সংসদ ভৱনৰ ছাদেৰে পানী পৰা কাৰ্যক তীব্ৰ সমালোচনা বিৰোধীৰ অখিলেশ যাদৱৰ লগতে কংগ্ৰেছ সাংসদ মণিকম ঠাকুৰেও নতুন সংসদ ভৱনত পানী পৰাক লৈ কৰিছে টুইট পেৰিছ অলিম্পিকত ভাৰতীয় খেলুৱৈয়ে ভাল প্ৰদৰ্শন কৰিব বুলি আশাবাদী ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ পুত্ৰ অনন্ত আম্বানী আৰু নবোৱাৰী ৰাধিকা মাৰ্চেল ঈশ্বৰৰ আশীৰ্বাদত ভাৰতীয় খেলুৱৈয়ে ভাল প্ৰদৰ্শন কৰি কেইবাটাও পদক জয় কৰিব বুলি আশাবাদী অনন্ত আৰু ৰাধিকা কেৰালাৰ ৱায়নাডত হোৱা ভয়ংকৰ ভূমিস্খলনত বৰ্তমানলৈকে 276জনৰ মৃতদেহ উদ্ধাৰ তৃতীয় দিনাও ধ্বংসস্তূপৰ মাজত অব্যাহত আছে উদ্ধাৰ অভিযান মৃত্যুৰ সংখ্যা আৰু অধিক হোৱাৰ সম্ভাৱনা আনহাতে ৱায়নাডত ভূমিস্খলনত শতাধিক লোকক আহত অৱস্থাত উদ্ধাৰ কৰি হস্পিটেলত ভৰ্তি কৰোৱা হয় সেনা আৰক্ষীয়ে উদ্ধাৰ অভিযান চলোৱাৰ উপৰিও হেলিকপ্টাৰৰ সহায়ত উদ্ধাৰ অভিযান চলোৱা হয় উল্লেখযোগ্য যে যোগাযোগৰ একমাত্ৰ দলংখন উটুৱাই নিয়াৰ ফলত উদ্ধাৰ অভিযানতো সমস্যা হৈছে ইতিমধ্যে ভূমিস্খলনস্থলীত অস্থায়ীভাৱে সেনাই নিৰ্মাণ কৰিছে বেইলী দলং দলংখন সম্পূৰ্ণ হ'লে উদ্ধাৰ কাৰ্য আৰু অধিক সহজ হ'ব বুলি আশা কৰা হৈছে উল্লেখযোগ্য যে ধাৰাসাৰ বৰষুণৰ মাজতে প্ৰাণনাশী ভূমিস্খলনত পুতি পেলাইছিল কেইবাটাও ঘৰ পুনৰ ভূমিস্খলনৰ আশংকাত কেৰালাৰ 11খন জিলাৰ সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে প্ৰশাসনে এতিয়াও অব্যাহত থকা ধাৰাসাৰ বৰষুণৰ বাবে ৰেড এলাৰ্ট জাৰি কৰিছে প্ৰশাসনে
Kerala Wainadot upostit Hankot tatha Congress tatha Rahul Gandhi aru Priyanka Gandhi Wainador bhumiskhalan stoli poridarshan kori homostitor Hankot goraki logote Priyanka Gandhie bohutor hoite kotha pate Wainador bhoyabah bhumiskhalanot ei muhurtoloke 256 jon loke pran herwar logote sandhanin hoi ase 206 jon lok Kerala Wainadot hoa bhumiskhalanot bistor khoti hadon hoa jior tower somuhor kam drutogotit meramati korar kam arambho korise Reliance Jio network khomota briddhir prochesta obhyat rakhise Jio Rastani Dilit Kritrim Ban, Niranipakova Borhona Flot, Hodabiosto Sahakon or Titus Restu Kritrim Ban, Agondok Sobis Gontalo Dilit, Niranipako Borhon Hobobli, Parati Botobikan Bivage, Axanoni Dialogote, Zarikurise, Red Alert Agondok Pass Agostolo Dilit about Niranipra Borhun, Harahar Borhon of Babe, Brihaspoti, Mohanogri Hokolo, Bital Bondo Honakurse, Dilis or Kare, ex Maitumsoka, Dilit Hikamotri, Atisia Zona Ekota. নিৰানেপৰাকৈ হোৱা বৰষুণৰ বাবে হঠাৎ খহি পৰিল এখন দোকানৰ ছাদ এই হুকাবহ ঘটনাত দোকানখনত থকা এজন লোকৰ মৃত্যু হয় পাছত উদ্ধাৰকাৰী দলে ঘটনাস্থলত উপস্থিত হৈ ধ্বংসস্তূপৰ পৰা মৃতদেহটো উদ্ধাৰ কৰে দিল্লীৰ সবজি মণ্ডিত সংঘটিত হয় এই ঘটনা মুখলধৰ বৰষুণৰ ফলত কৃত্ৰিম বানত বুৰ গৈছে ৰাজধানী চহৰ দিল্লী সদাবিষ্ট চহৰখনৰ কাশ্মীৰ গেট ৰাজিন্দৰ নগৰকে ধৰি একাধিক অঞ্চল এতিয়া বুৰ গৈছে কৃত্ৰিম বানত বানৰ বাবে বৃহস্পতিবাৰে পুৱাৰে পৰা ঠায়ে ঠায়ে সৃষ্টি হয় তীব্ৰ যানজট দিল্লীৰ গাজিপুৰত ঘটিলে হুকাবহ ঘটনা পানী ভৰ্তি উন্মুক্ত নলাত পৰি একৰাকী মাতৃ আৰু পুত্ৰৰ মৃত্যু ইতিমধ্যে ঘটনাস্থলৰ পৰা দুইৰে মৃতদেহ উদ্ধাৰ কৰি ঘটনা সন্দৰ্ভত গাজিয়াবাদ আৰক্ষীয়ে গ্ৰহণ কৰিছে আইনী ব্যৱস্থা দিল্লীৰ পাছতে ৰাজস্থানৰ জয়পুৰতো ভয়ংকৰ বানপানী ধাৰাহাৰ বৰষুণৰ ফলত ৰাজস্থানৰ ৰাজধানী চহৰ জয়পুৰত বানে তাণ্ডৱৰ সৃষ্টি কৰিছে জয়পুৰত বানপানীৰ ফলত তিনিজন লোকৰ মৃত্যু জয়পুৰৰ বিশ্বকৰ্মা অঞ্চলত বানৰ প্ৰকোপ বৃদ্ধি বাহনী পানীৰ ফলত প্লাবিত হৈছে জয়পুৰৰ নন অঞ্চল কেবাদিনো ধৰি হৈ থকা নিৰানেপৰা বৰষুণৰ ফলত ৰাজপথত থকা বাহনসমূহ উটুৱাই নিছে বাহনী পানীয়ে জয়পুৰৰ বস্তি অঞ্চলসমূহত বানপানীৰ ফলত অবৰ্ণনীয় পৰিস্থিতি উদ্ধাৰকাৰী দলসমূহে উদ্ধাৰ অভিযান চলাই আছে নিৰাপদ স্থানলৈ স্থানান্তৰিত কৰিছে বানপীড়িত লোকসকলক কৃত্ৰিম বানৰ মাজত একাংশ পথচাৰীক এদল উদণ্ড যুৱকে কৰিলে হাৰাশাস্তি লক্ষ্ণৌৰ তাজ হোটেলৰে হোটেলৰ দলংৰ সমীপত কৃত্ৰিম বানফালি ৰাজপথৰে পাৰাপাৰ হোৱা একাংশ পুৰুষ মহিলাৰ গাত পানী ছটিয়াই এদল উদণ্ড যুৱকে হাৰাশাস্তি কৰাৰ দৃশ্য ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত ছ'চিয়েল মিডিয়াত লক্ষ্ণৌৰ এই দৃশ্য ভাইৰেল হোৱাৰ পাছতে ঘটনাস্থলীত উপস্থিত হোৱা আৰক্ষী লগে লগে ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে উদণ্ড যুৱকৰ দলটোৱে ইতিমধ্যে এই সন্দৰ্ভত এক গোচৰ ৰুজু কৰি উদণ্ড যুৱককেইজনক বিচাৰি আৰক্ষীয়ে চলাইছে অভিযান উত্তৰাখণ্ডৰ টেহৰীত ভয়ংকৰ ডাৱৰ বিস্ফোৰণ টেহৰীৰ খানচালিত ডাৱৰ বিস্ফোৰণত মৃত্যু দুজন লোকৰ ডাৱৰ বিস্ফোৰণৰ ফলত সৃষ্টি হয় প্ৰচণ্ড বান নৌতাৰ নৈৰ কাষৰ এখন দোকান আৰু কালভাৰ্ট উটুৱাই নিয়ে বানে ডাৱৰ বিস্ফোৰণত মালানা শক্তি প্ৰকল্পৰ বিস্তৰ ক্ষতি অনিৰ্দিষ্ট কাললৈ বন্ধ কৰি দিয়া হৈছে কেদাৰনাথ যাত্ৰা ভূমিস্খলনস্থলীত আবদ্ধ হৈ আছে বহু যাত্ৰী প্ৰশাসনে হেলিকপ্টাৰৰ সহায়ত চলাইছে উদ্ধাৰ অভিযান ভীমবালিৰ সমীপতো ডাৱৰ বিস্ফোৰণৰ ফলত হোৱা ভূমিস্খলনত পথটোৰ প্ৰায় 25 মিটাৰ ক্ষতি সাধন NDRF, SDRF, Hena Aruki, Totporotat, Uttarakhandor, Tirthyatri Sokolok, Nirapod, Sthanoloi, Sthanantorito Kora Hoy, Obosse Bhimbalir, Dawar Bisporon Kandot, Etialoke Kono Lok Hotahoto Hoar Khobor Oha Nai. Niranepara Borokhonor Babe, Mondakini Nodir Jalapristho Briddhi Hoat, Gorikon Mondir Khali Kori Sokolo Dorkhonarthik Surokkhito Sthanoloi Loi Joa Hoy, Jila Prokhasonor Hoite Sahajjo Aru Uddhar Obijan Sondorbot Buj Loi, Uttarakhandor Mukhyamontri Puskar Singh Dhamie. Himachal Pradeshor Simlato Dawar Bisporon, Simlar Rampur Onchalor Jomos সমজে খাদত অবস্থিত জলবিদ্যুৎ শক্তি প্রকল্পৰ সমীপত ডাৱৰ বিস্ফোৰণ এই ডাৱৰ বিস্ফোৰণত দুজন লোকৰ মৃত্যু হোৱাৰ লগতে সন্ধানহীন হৈ আছে তেওঁ অঞ্চল লোক হিমাচল প্ৰদেশৰ কুল্লু আৰু সিমলা জিলাৰ সীমান্তৱৰ্তী অঞ্চলত ডাৱৰ বিস্ফোৰণ এই ডাৱৰ বিস্ফোৰণৰ ফলত বহুকেইটা ঘৰ ধ্বংসস্তূপত পৰিণত হোৱাৰ লগতে বহুকেইখন চৰকাৰী বিদ্যালয়ৰো ব্যাপক ক্ষতি সাধন হৈছে এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ